ভাগৱত হাস্তে কৰ তাৰ কিবা সংগৰে হেতু হুৰৈ পৰম পবিতা নিৰালে ভগৱান ভগৱানী কামগিবু পাপিয়েৰি আনকে ভজুৰে তারণে হয়ে পাপ নবরঞ্জনা তাপ হি জন জননী রাম পূর্ণা সীতা হিতা হরে কৈশ্বরী গীতা সারা ভুবন কাম অন্তকে ধরিলে পড়া উঠে সংসার কতরা নিরন্তরে তোরা রাম রাম কৃষ্ণ হরে রাম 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 তৎসম্যক শ্ৰীকৃষ্ণৰ গুণৰ স্মৰি উদ্ধৱৰ বিলাপ আৰু বিদুৰৰ জ্ঞান ৰামে ভোকনি গদতি ভোগানিপ পৰীক্ষিতা হৰিমতে আচাৰ্যে উদ্ধৱত হিতা এক কথম কৃষ্ণৰ শৰণে মন বজাই পাল পাছে গাঁৱত চেতন হৃদয়ানি সখৱতী কৃষ্ণ হাত কলসীয় সখ্য চিত্ৰ হীন কৃষ্ণৰ বিৰহ ব্ৰহ্মী দহে দেহা প্ৰাণ কান্দনে দিলংগ বিদুৰ কিবা কথা ভুৱন কৃষ্ণ পান যে আমাৰ কালাহৰ পে গাহিলে সুন্দৰ সকল কিবা কৰি হকি আমাৰ কুশল ব্ৰহ্মা হৰে নবনি কথা যোগী জনে যাক কোটি কোটি ব্ৰহ্মাণ্ডৰ নাথ নাৰায়ণ এহি মাথে গেৰা কৰি আছিল চৰণ বাপে পচিত ভয়ো বিলম্বিলে বিধি হাততে হৰণতে ন পবুন বিধি এৰাম মূৰ মহাভাগ্যক কি কৰিও হকে এই দলিও নবেকা নন্দ মকমকি নজানিল কৃষ্ণ তত পায়া লাগ একেলগে কৰে হৰে শৰণ ভোজন ঈশ্বৰ বুলিয়া নজা
নীলায়ে কুজন আমি ক্ষীৰ সাগৰ তয়াসি লন্ত ধৰ মৈশ্য যেন পুলয়েতে এক জলচৰ এই বতে ঈশ্বৰক পায়া যদুগণ মনে মানিলে কমেতে জাতিয়ে কজন মনৰো ভুৱন পৰমৰঙ্গছয় জাগ দেখি হৰিহন্ত আপুনি বিস্ময় আপুণ্য প্ৰাণী কলিয়া অল্পদৰিখন লগতে নীলন্ত যেন লোকদলোচন ৰামে দেখিও কৃষ্ণৰ কেনে কৰ্ম বিলম্বন ভপুদেৱ গিয়জ ৰুতপন যাৰ কটাই খেহুয়ে জগত বিনাশ কংস ভয়ে তেতে গোকুলত ভপুদেৱ দৈৰগীক ভুলিলা প্ৰণামী কংস ভয়ে ব্ৰজত বংশিলো গয়াই আমি হে পিতৃ মাতৃ মোৰ মৰহিও দুখ ইহাকে কোমৰণতে নিলয় সন্তোষ ৰাম ৰাজৰ জগততে তিলোনেত পৰে যেন গতি পালে পালে দেখ কৰি নেহৰ কৃষ্ণৰ চিত্ত গাইলে নাম গুণ পাহৰি বুইটো দোনাই কোননি দাৰো সহকিত চাৰু অৰুণলোচন দৰ্শনে হৈ মহান পাতে গমোচন জোৰাই তনো মন যেন গৰিকে অমৃত মিলয় মহা মুখ্য কিন্তু হৈ কৃত কৃত্য যুদ্ধ মুখা পুনন্দ প্রভু হাই খ্যাতে দেখো অর্জুনৰ কৰে গাতে সৰ্বসুখে প্ৰাণ তাৰ পৰম পদ ব্ৰহ্মা বিৰজাৰ গ্ৰহ হেনয় কৃষ্ণৰ কোনে সগিতে বিৰহ ৰামে উগ্ৰহে নৰজা বচাই গাখনে কৰ জোৰে অদত বিনাৱন্ত নাৰায়ণে আজ্ঞা কৰা মহাৰাজা পুন কৰ্ম কৰো ইয়াতে মৰতে আতি খয়ে পৰো কহি বহু কথা মই অধময় ভাগি দিলে কপুতনাস্তন মাৰিবা লাগি তথাপি পাইলে কটাই জননীৰ গতি হৰুৱাইল কেন কৃপাময় প্ৰাণপতি ৰামে নয় স্বামী কয়ে পুনঃ অনুগ্ৰহ
বল অমিত কে জীয়াব ইবে বিষ খাই আৰু কটি দাতা কৃষ্ণ কৃষ্ণ কবি নাৰী তাহাকো তম গতি যেন তদেৱ কৰি যিটো প্ৰেম ভাৱে মজয় হেন ভগৱন্ত তাহাদ মহিম কহি কোনে পাৱয়ন্ত হে ৰাম নাম হেন পূৰ্ণ ব্ৰহ্ম হাতত পায় লাগ হৰুৱালো সখী দেখা মুহুৰ ভাগ মই অধম পাৰো কিবা সুধা তুমি এই মূলি উধবে কাণত মাহুমি মৰি গীতো স্বামীৰ চৰণ কহিবা কনো আনন্দ দগে তনু মন আখি মুখ মুচি পাছে থিৰ কৰি মুক্তি কটু বেগে বিদুৰক মাতমিত সম্বোধি ৰাম হৰিও কাহী যেন মিলিল অৱস্থা পূৰ্বা পৰে কৃষ্ণৰ কহিবোৰ বে কথা কণিবা লাগে পৃথিৱীৰ মহাভাগ দৈৱকীৰ গতে আহি ভয়ায় অৱতাৰ বহুদেৱনীয়া গোকুলত থৈলা কৰিলা বালক কৃষ্ণে তই দেহি কলিলা গোপ শিশু সংগে ৰংগে বাছৰু কছাৰী ভ্ৰমিলন যমুনাৰ তীৰত মুৰাৰে হে ৰামে কংসে পাঁচয়া গৈ খেতি যতে কটান পৰমালি লায়ে তাপ মাৰন্ত মাধৱ ইন্দ্ৰিয়ৰো কহিলা কৃষ্ণে মহাম মুখ ভংগ মৰিছিলা পুৰন্দৰে পৰি মহাখঙ্গ হাত মন্দৰয় লাগি ভগৱনেতে ৰাখিলা ব্ৰজক মহাবাত বৃষ্টিখনেতে শৰৎ কালৰ চন্দ্ৰাৱলী ৰাতি পায় দিব্য ৰাস ক্ৰিয়া কৰিলন তজ দুলায় শংখ চূৰ বলিষ্ঠ অৰিষ্ঠ গাহুল ধেনুক কেশৰী মাৰি নীলা যমপুৰ কংসে পানিছিলে কপাছে আখিলয় ক্ৰূৰ গোপহমে ৰাম কৃষ্ণ গৈলা মধুপুৰ হে ৰামে ৰূপ দেখি মধুৰাৰ সুন্দৰী তধ হৰিলন্ত তৈতে কুৰলয় মলম্বধ কংস হকু মাৰিলা দেৱকী নন্দন পিতৃৰ মাতৃৰ পাছে চুৰিলা বন্দন শনিবা গলাগ গয়া প্ৰভু ছাত্ৰ শান্তিপনি গোলোকৰ শৈলনত কবে শাস্ত্ৰ মৰা পোক গোলোকত কিনায়নি দিলা কৰিলনত কৃষ্ণ অষ্টমী কি কবিয়া হে ৰামে নৰকক মাৰি ৰূপে গুণে মহাধ্যান পাইলা প্ৰভুৰ
জাত বলে বিজু ধ্বজবে জগতে প্ৰখ্যাত দন্ত বক্ৰ বিবিধ সম্বৰ জৰাসন শাল বহি গোপাল পুণ্ড কৰোছে দিকন্ধ পাছে পানেশ পান দবৰ হাতে যুদ্ধ জিনি মৰাই লনেত গয়া অষ্টাদশ ঔষধিনী এই নামে পৰিচিত নামে পাণ্ডৱ বংশৰ সম্পত্তি উত্তৰ নাৰী ককৰে বৈলা উৎপত্তি হৰিৰক দহিলে তুহি নৰ ব্ৰহ্ম হৰে ধৰি গদা গৰ্ভত ৰাখিলা দামোদৰে মাধৱৰ মহানুগ্ৰহ পাছ পাই ভূমি জিলনত ৰাজ্য যুধিষ্ঠিৰ মহাৰাই যাদৱ বংশৰ পাছে বঢ়াই আয়ুৰ ৰাত্ৰি দিন দ্বাৰকাত আচনিত মাধৱ এই নামে বৈলা পাছে প্ৰভু গৃহ কম্বিল কটি গুণন্ত মনত পাছে জগত পতি ঠাকুৰ যে বেচাৰ দুষ মহাবী নুগুচিল কিছু দেৱে ভাৰ পৃথিৱী আহিলা বংশক প্ৰভু বিপ্ৰভা পচলে সবা কলিয়াইলা প্ৰভু প্ৰভাকৰ জলে স্নান কৰি দ্বিজক দক্ষিণা দিলা দান কৰিলে বংশে বাৰুণী ঘোৰা পান হে ৰামে কৃষ্ণৰ মায়াৰে চেতন হৰিলা অনুৰণ কৰি হবকে মৰিলা স্নান কৰি প্ৰভু পাছে প্ৰবাহৰ জলে বচিলা ঘনে শিশু অস্বস্থৰ তলে মুখ অগ্ৰে দেখিলা জগতৰ নাভা বদৰিক শ্ৰম বয়োধৱ তুমি যাভা প্ৰভু কৈৰণতে যেন গাৱে লাগে জুই পাছে পাছে চুম্পি মই ফুৰোৱাৰ হৈ এৰাবেনে দেখিলে প্ৰভু আকুল কৰ মতি বনত বিচাৰি পাছে পালো পানপতি কুটিয়ে কচিয়ামা পকা কৰিয়া দেখিলো পাহৰৰ দৰ্প কন্দপকুটিয়া দাখিল পাৱৰ বাম তথাপিয়া বহিয়া চাকি কুস্থত আউজিয়া দেখিলো সাক্ষাৎ প্ৰভু পূৰ্ণানন্দ ভাৱে মহাস্নেহে সখী হৰিল সৰ্বগাৱে ইলামে মিলিলন্ত হিতে বৈতে লৰিখি ৰাখি এতাক দেখি প্ৰাণ প্ৰভু তুলিলন্ত হাসি কান্দি পেলাগিল চাই স্বামীৰ চৰণ প্ৰভু নীল ধৰি মুখ নাথ নাৰায়ণ বৈকুণ্ঠ গজাও মই এৰি তোলোক হেন বেলাই আদি সখী দেখিলা ভামুক দিলো মহাজ্ঞান যিটো ভকতি ব্ৰহ্মাক কহিবতো মাতকিতো ৰহস্য কথা ক হে ৰামে এই বোলে মতকি পাময় কৃষ্ণে হাসি কৰিলা ৰহস্য জ্ঞান ভকতি প্ৰকাশী মাধৱৰ পৰম প্ৰসাদ পাইলো আমি মুকৰি গলা বৈকুণ্ঠৰ কৃষ্ণ স্বামী প্ৰভু অবিহনে দহে তনু মন মোৰ
প্ৰাণ সখী গীত সন্তাপৰ তোমাক এৰিয়া মই অভাগী পৰম কৃষ্ণৰ দেখে যাইব বদৰি কাশ্ৰম হে ৰাম তোমাৰ ভকতি জ্ঞান কৰিবা কপতি কৰিলা তামতে ৰকায়া যদুপতি হৰি হৰি নেদেখিল বিদুৰ বান্ধৱ তোমাক কহো মৰি খেদা কৰিলা মাধৱ হেৰ শুনি বিদুৰ পৰিলা প্ৰেম ভাৱে হা কৃষ্ণ বুলিয়া কান দন্ত আলতৰাৱে শিৱে লাট সমৰিলে ঐ কৃষ্ণ বাপ জীৱ মানে ৰৈল হৃদয়ত ইটো তাপ হে ৰাম হাৰ মূৰা পৰ মহোদৰ দেৱ দেখিবে না পালো মই অধম পাপিষ্টা পৰোক্ষটো চিন্তিলা মোৰ মহাহিত হেন প্ৰাণ মনো বিনে কেনে দাৰুচিত গতি ব্ৰহ্মাণ্ডৰ নাথ তুমি হৈয়ে যুধিষ্ঠিৰ ৰাজাৰো কৰাইলা ৰাজ হৈয়ে পিতৃ যেন পুত্ৰক পালিলা প্ৰতিনিধি ভৈলা মোৰ পাণ্ডৱ আৱেগে অনাথিতে হে ৰামে কৰো পৰ ৰাজাৰ গৰে নকৰিলা বাখ বোলা মোৰ বিদুৰা চটনি জদাখ বচিলা মোৰ ঘৰে পানহৰি কিয় জিনেও মই সিটো গুণ পাহো মৰি আউৰনে দেখিব শুনি শুনাশী কাহি তুমুক কমল নেত্ৰৰ দেখি মিলে মহাসুখ অৰুণ চৰণে দৰ্শনে ঘৰ পাপ কেনমতে হৰুৱাইলো হেন কৃষ্ণ বাপ